Assames collectionৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকক নতুন কিছুমান কালেকচন লৈ আহিম যিখিনি ওয়েডিং সিজন হয় যেহেতু ওয়েডিংত পিন্ধিবৰ কাৰণে খুব ভাল হ'ব। আহক এতিয়া কালেকচনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছো। সমূহ দেখুৱাৰ আগত এই যে বক্সটো দেখিছে ইয়াৰ ভিতৰত এটা উপহাৰ আছে আৰু এই উপহাৰটো কোনে পাব যিসকলে মোৰ লাষ্ট ভিডিঅ'টো চাইছে তেওঁলোকে গম পাইছে যে কমেন্ট কৰাৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ভিতৰত এগৰাকীক উপহাৰ এটা দিয়া হ'ব। এই উপহাৰটো সিলভাৰত ব্ল্যাক আৰু ৰেড কম্বিনেশন কৰা এডাল গল্পটা দিয়া হ'ব। উপহাৰটো কোনে পালে জানিবলৈ হলে ভিডিঅ'টো শেষলৈ চাওক। মাজতে আপোনালোকৰ ভিতৰত মই কোনে এই উপহাৰটো পালে জনাই দিম। এতিয়া আহিছো প্ৰথম কালেকচনটো দেখুৱাবৰ কাৰণে। বিৰাট ধুনীয়া কালেকচন হয়, বিয়াৰ কাৰণে স্পেশালি খুব ভাল লাগিব। আৰু এই কালেকচনটো চাওক, এটা ডাঙৰ সাইজৰ জেঠিপটা, বিশেষকৈ ব্ৰাইড বিলাকে গ্ৰীন বিটছত কাম কৰা কালেকচন বিচাৰি থাকে। লোকাপৰাও বা জুনবিৰি বহুত পিন্ধিলে। এবাৰ মই লৈ আহিছো জেঠিপটা ডিজাইনত। দেখিছেনে জেঠিপটা ষ্টাইলত আছে, বহুত ধুনীয়া বিগ সাইজত আছে আৰু বেক সাইড ফ্ৰন্ট সাইড দুটাই দেখুৱাইছো। কোৱালিটি বহুত বেছি ভাল পাব। লগতে দুটা পলমনি আছে আৰু এনেকে চাইনি গ্লাছ বিটছৰ কাম কৰা আছে। বেক সাইডে টাৰ্সেল থাকিব, এডজাস্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংজৰ টপত থাকিব। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰিনশ্বট লৈ ল'ব। প্ৰাইস আহিব একেবাৰে কম, মাত্ৰ 599। অল অসমত শিপিংটো ফ্ৰী পাব। যেহেতু দেখিছেনে এটো কিমান ডাঙৰ সাইজ হয়, বেক সাইডে আৰু যথেষ্টখিনি আছে। 599 শিপিং ফ্ৰী। সোনকালে বুকিং কৰি ল'ব। ইয়াৰ কালাৰ অপচন যিকেইটা আছে সেইখিনিও দেখুৱাই দি আছো। নেক্সট চাওকচোন, কালাৰটো এইটো ব্ল্যাক কালাৰত আছে, ইমান বেছি ধুনীয়া লাগিছে। এয়া গোটেইখিনি আপোনালোকে গ্ৰীনটো দেখিছে, সেম হয় ডিজাইন। এইটো কালাৰটো ব্ল্যাকত আছে। ব্ল্যাকটো ভাল লাগিলে ব্ল্যাকটো স্ক্ৰিনশ্বট লৈ ল'ব। 599 শিপিং ফ্ৰী হয়। ইয়াৰ কালাৰ ৰেডতো আছিলে, ৰেডটো ভিডিঅ'ত দেখুওৱা নহ'ল, কিন্তু আপোনালোকে ৰেডতো বুকিং কৰি ল'ব পাৰিব। স্ক্ৰিনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া কালেকচন, অনলি 599ত ল'ব পাৰিব। নেক্সট আহিছো এই পাইপ ষ্টাইলৰ সেটটো লৈ। এইটো মই আৰু খুলি নেদেখুৱাও কাৰণ মই লাষ্ট ভিডিঅ'ত দেখুৱাইছিলো, ষ্টক আউট হোৱাৰ কাৰণে বহুতে বিচাৰি আছিল, নাপালে। এতিয়া দেখুৱাইছো লিপ ডিজাইনৰ খুব ধুনীয়া এটা সেট আছিলে। পাইপ ষ্টাইলত ইয়াৰিংজৰ এযোৰ থাকিব। প্ৰাইসটো 299 আছিলে। ষ্টক আউট হোৱাৰ কাৰণে বহুতক দিব পৰা নাছিলো। এতিয়া বহুতখিনি ষ্টক আহি গৈছে। প্ৰায় 10 পিস মান ৰেডত আহিছে আৰু ব্ল্যাকত আহিছে 5 পিস। যিসকলে বুকিং কৰিব বিচাৰিছিলে সোনকালে বুকিং কৰি ল'ব কাৰণ যোৱাবাৰ ষ্টক আউট হৈছিলে। এতিয়া খুব কমকে ৰিষ্টক কৰা গৈছে। যিসকলৰ লম বুলি ভাবি আছিলে সোনকালে বুকিং কৰি ল'ব। জুনবিৰি দেখুৱাইছো, চাকচোন খুব ধুনীয়া এটা জুনবিৰি হয়। বিগ সাইজৰ কাচি জুন হয়, একদম বহুত ধুনীয়া কালেকচন। প্ৰাইসটো ইয়াৰে মাত্ৰ 550 দিয়া গৈছে। এটো আপোনালোকে বহুত এটা কম প্ৰাইজত দিছো কাৰণ বিহু নাচিবৰ কাৰণে বহুত নাচনীয়ে বিচাৰি আছে আৰু আপোনালোকৰ সুবিধাৰ্থে একদম অফাৰত দি গৈছো মাত্ৰ 550 টকা। আৰু দেখিছেনে ডাঙৰ সাইজৰ এটা জুনবিৰি, 550 रुपीस শিপিং ফ্ৰী। বেক সাইডে টাৰ্সেল আছে। সোনকালে বুকিং কৰি ল'ব। ষ্টক কমকে আছে, যেহেতু কম মানে 10 পিস হলেও বুকিং হৈ যায় লগে লগে কাৰণ বিহুৰ সিজন এইবোৰ কালেকচন প্ৰয়োজন হৈ আছে। নেক্সট দেখুৱাইছো মাদুলি ডিজাইন এটা, বহুত ধুনীয়া মাদুলি ডিজাইন। যেহেতু বিহুৰ সিজন, বিয়াৰ সিজন, এইবোৰ কালেকচন আপোনালোকক প্ৰত্যেকটো সময়তে প্ৰয়োজন হৈ আছে কাৰণ ওলাই সময় যাবৰ কাৰণে সিম্পল সেট এটাও ভাল লাগে। এটো সিম্পল হয়, লগতে ষ্টেণ্ডাৰ্ড লগ এটা দিব আৰু ইয়াৰ মূল্য আহিব মাত্ৰ 280 रुपीस। খুব এটা ৰিজনেবল প্ৰাইজত দিয়া গৈছে। কোৱালিটি বহুত বেছি ভাল পাব। মাত্ৰ 280 টকাত ল'ব পাৰিব। বেক সাইডে টাৰ্সেল আছে। খুব ধুনীয়া কালেকচন, মাত্ৰ 280 रुपीसত পাই আছে। স্ক্ৰিনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট দেখুৱাইছো গ্ৰীন কালাৰত। এইটো গ্ৰীন কালাৰত আছে, বিৰাট ধুনীয়া। আৰু এইটো যদি আপোনালোকে তিনি মাদলিত ল'ব বিচাৰিছে, তিনি মাদলিটো ল'ব পাৰিব। মই বৰ্তমান এক মাদলিত দেখুৱাইছো। ইয়াৰ প্ৰাইসটো 280 হ'ব। বেক সাইডে ধুনীয়াকৈ টাৰ্সেল আছে, এডজাস্ট কৰি পিন্ধিব পৰাকৈ। ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব। 280 টকাত এই ধুনীয়া কালেকচনটো পাই আছে। স্ক্ৰিনশ্বট লৈ ল'ব। নেক্সট এটা সিলভাৰ মাদলি দেখুৱাইছো, ব্ল্যাক কালাৰ আছে। যদি এইটো ভাল লাগিছে এইটো লৈ ল'ব পাৰিব। আৰু ইয়াৰে ইয়াৰিংছটো আছে, এইযোৰ ইয়াৰিংজোৰ দেখুৱাই আছো। এইযোৰ ভাল লাগিছে যদি স্ক্ৰিনশ্বট লৈ ল'ব। প্ৰাইস আহিব মাত্ৰ 280 रुपीस। স্ক্ৰিনশ্বট লৈ ল'ব সোনকালে। বহুত ধুনীয়া কালেকচন, বিয়াৰ সিজন, গতিকে এইবোৰ কালেকচন মিস নকৰিব। নেক্সট দেখুৱাইছো তিনি মাদলি। তিনিটা মাদলি থাকিব। ইয়াৰিংছৰ ডিজাইনটো সেম মাদলিটো ডিজাইনতে এক মাদলিৰ নিচিনাই হয়। এয়া চাওক, প্ৰাইসটো আহিব 350 रुपीस। 350 টকাতে এই ধুনীয়া মাদলিটো পাইছে। স্ক্ৰিনশ্বট লৈ সোনকালে বুকিং কৰি ল'ব। 350 অনলি। এইটো ব্লু কালাৰত আছে। ইয়াৰে কালাৰ অপচন গ্ৰীনো আছে, দেখুৱাই আছো। এয়া হৈছে গ্ৰীন কালাৰৰ তিন মাদলিটো। গ্ৰীন কালাৰৰ তিন মাদলিটো ভাল লাগিলে তেতিয়াহলে এইটো লৈ ল'ব পাৰিব। প্ৰাইসটো সেম হয়, 350 रुपीसত দিয়া গৈছে। এইবোৰ সব আপোনালোকে অফাৰত পাই আছে। যেহেতু এইবোৰ বৰ্তমান যিখিনি মাদলি দেখুৱাইছো এইখিনি ষ্টক খুব কমকে আছে। প্ৰায় 2 পিস বা 3 পিস এনেকুৱা এভেলেবল আছে। সেইকাৰণে আপোনালোকক এইখিনি একেবাৰে কমত দি দিয়া গৈছে। 350 रुपीसত খুব ভাল কোৱালিটিৰ এটা মাদলি পাই আছে। স্ক্ৰিনশ্বট লৈ ল'ব।
এতিয়া নাম ল'ব বিচাৰিছোঁ যিগৰাকীয়ে এই উপহাৰটো পাইছে তেওঁ হৈছে পল্লৱী কোঁৱৰ আৰু আপুনি মোক আপোনাৰ এড্ৰেছটোৰ সৈতে হোৱাটছআপত মেছেজটো কৰিব লগতে জনাওঁ যিসকলে মোৰ পৰা আগতে এনেকৈ কমেণ্টবোৰ কৰাৰ কাৰণে উপহাৰ পাইছে কাইণ্ডলি আপোনালোকে কমেণ্ট কৰি জনাব তেতিয়াহে গম পাব সঁচাকৈ গিফ্টটো দিছোঁ নাই ধন্যবাদ জনাইছোঁ মৰমবোৰ দি থকা এতিয়া আছোঁ বহুত মৰম লগা এটা ঢোলৰ কালেকশ্যন লৈ বেবী পিংকত এনেকৈ বিটছবোৰ আছে বেক চাইডে টাৰ্চেল থাকিব আৰু ঢোলটো থাকিব এইটো পিংক কালাৰৰ ইয়াৰিংছবোৰ থাকিব এইযোৰ ইয়াৰে কালাৰ অপশ্যন পাব ব্লু কালাৰ আছে ৰেড কালাৰ আছে মই পিংকটো দেখুৱাইছোঁ যিটো কালাৰ ভাল লাগে আপোনালোকে জনাই দিব লৈ ল'ব পাৰিব আহিব 380 ৰুপিজ ইয়াৰ প্ৰাইচটো আহিব 380 ৰুপিজ কোৱালিটি বহুত বেছি ভাল পাব আপোনালোকে নেক্সট দেখুৱাইছোঁ বিয়াত কইনাই পিন্ধিব পৰা এটা খুব ধুনীয়া ব্ৰাইডেল ছেট আৰু এই ছেটটোৰ ফটো আনি মোক দি আছিলে যে অলপ ৰিজনেবল প্ৰাইজত আপুনি এইটো আমাক বনাই দিব পাৰিব নেকি আৰু খুব বেছি ডিমাণ্ডিং কালেকশ্যন হয় মোৰ বহুত বেছি চেল হোৱা আইটেম এইটো আহি গৈছে ৰিষ্টক হৈ আৰু এইটো দেখা পাইছেনে বহুত ধুনীয়া ডিজাইনত বনোৱা আছে কোৱালিটিও বহুত বেছি ভাল পাব ওচৰৰ পৰা দেখুৱাইছোঁ ওপৰত এটা জেঠি পতা ডিজাইন কৰা আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব 720 720 টকা শ্বিপিং ফ্ৰী ল'ব পাৰিব পুৰা হেভি কালেকশ্যন অনলি 720 ৰুপিছত পাই আছে পুৰা ৰাণী হাৰ হ'ব এটা স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ইয়াৰে ইয়াৰিংছবোৰ থাকিব এইযোৰ ইয়াৰিংছ এইটো ডিজাইনত থাকিব আৰু এটা ছেট আপোনালোকক অফাৰত দিয়া গৈছে এই ছেটটো চাওকচোন বহুত ধুনীয়া এটা মাল্টি কালাৰৰ ছেট হয় একদম ওচৰৰ পৰা দেখুৱাইছোঁ ডিজাইন বহুত ধুনীয়া এটা দুগদুগী হয় তাৰ ভিতৰত আকৌ এটা খেন দিয়া গৈছে বা জেঠি পতা ডিজাইন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এনেকৈ ওপৰৰ ৰেড বিটছৰ ৱৰ্ক কৰা আছে বেক চাইডে টাৰ্চেল লাগিব ইয়াৰিংছৰ টপত থাকিব বিয়াত বা তেনেকুৱা পিন্ধিবৰ কাৰণে বহুত বেছি ভাল লাগিব প্ৰাইচটো আজি আপোনালোকে পাব মাত্ৰ 550 ৰুপিছত মাত্ৰ 550 টকাত ল'ব পাৰিব যিহেতু এইটোৰ প্ৰাইচ 599 হয় আজি 550 শ্বিপিং ফ্ৰী দিয়া গৈছে সোনকালে বুকিং কৰি ল'ব কিছুমান বস্তু ষ্টক ক্লিয়াৰ কৰিবৰ কাৰণে আপোনালোকক একদম অফাৰ প্ৰাইজত দিয়া গৈছে আৰু কিছুমান নতুন আহিছে ডিজাইন সেইকাৰণে আপোনালোকৰ ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব ইয়াৰে আৰু এটা কালাৰ অপশ্যন দেখুৱাইছোঁ ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আৰু এটা কমপ্লিট এনেকৈ ব্লু কালাৰত আছে ডিজাইন ছেইম হয় ব্লু আৰু ফিৰোজাটো টাৰ্চেলটো যিখিনি বিটছ আছে বিটছবোৰ এনেকুৱা থাকিব আধা কমপ্লিট ব্লু আৰু আধা ফিৰোজী কালাৰত আছে বেক চাইডে এনেকৈ টাৰ্চেল আছে কোনোবা কেইগৰাকীমান ব্লু আৰু ফিৰোজা কালাৰৰ কালেকশ্যন বিচাৰি আছিলে আপোনালোকে এইটো লৈ ল'ব পাৰিব 550 টকা শ্বিপিং ফ্ৰী ইয়াৰিংযোৰ থাকিব এইযোৰ খুব ধুনীয়া স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 550 শ্বিপিং ফ্ৰী নেক্সট আৰু এটা খুব ধুনীয়া কালেকশ্যন বিয়াত পিন্ধিব পৰা কালেকশ্যন দেখুৱাইছোঁ এয়া বাটাৰফ্লাই ডিজাইন এটা আৰু এইবোৰ পাৰ্লৰ খুব ভাল হয় ইয়াতে এৰি যোৱাৰ চান্স নাথাকে এইবোৰ পাল খুব ভাল হয় ইয়াৰে ফিনিচিং চাওক কিমান বেছি ভাল হয় এনেকৈ ডাবল মণিত গুঠনি কৰা আছে বেক চাইডে এটা টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াত পিন্ধিবৰ কাৰণে এটা ইউনিক ছেট পাব গ্ৰীণ কালাৰত আছে প্ৰাইচটো 550 ৰুপিজ শ্বিপিং ফ্ৰী আৰু আজিৰ ভিডিঅ'ৰ এইটোৱে শেষৰ কালেকশ্যন হয় নতুন ভিডিঅ' লৈ আহিম আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব আৰু কমেণ্টবোৰ কৰি যাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 550 ৰুপিজ শ্বিপিং ফ্ৰী খুব ধুনীয়া আৰু ইউনিক কালেকশ্যন হয় আজিলৈ এৰিছোঁ ধন্যবাদ